Run. Welcome to my YouTube channel, Happy's Vlog. Aru jehetu apnaloke thumbnail dekhi nischoy gom paise aji video tu kihor upor banaisu. Eya moi order disilu Flipkartot. Ki disu nischoy gom paise. Aru etia moi etu korim unboxing. Aru aji moi mobile first time unboxing korim. To start koru. Tente polok. He poristhiti ए अनबॉक्सिंग करा गोटे मॉय सेनिटाइज कोई लोसो भाल दोरे पैकेट तो आरु इटिया मॉय खुली बोलोसो किकी असेनु Transparent cover dise. I think I can be like has her. Don't know like it. It charger. Wow. Finally, more phone I got. Yeah. Uncording it. এবাৰ মই সম্পূৰ্ণ ফোনটো আপোনালোকক দেখাই লওঁ এইটো হৈছে মোৰ সম্পূৰ্ণ নতুন ফোনটো আৰু মই yellow color লৈছো ইয়াৰে black color আৰু blue color আছে এতিয়া এই ফোনটোৰেনো ভিডিঅ' কেনেকুৱা উঠে আৰু ফটো কেনেকুৱা উঠে এবাৰ চেক কৰো পলক বক্সত মই ফ্লিপকাৰ্টৰ ইয়াৰ লিংকটো দি দিম আপোনালোকে যদি কোনোবাই লব বিচাৰে লব পাৰিব এইটো মোৰ পুৰণা মোবাইল আছিলে এইটো মোৰ নতুন মোবাইলটোৱে ভিডিঅ' কৰিছো তো ইয়া ঠিক আছে নতুন ফোনটো পৰা ফ্ৰন্ট ভিডিঅ' কৰি আছো আপোনালোকে কেনেকুৱা পাইছে কমেন্টত জনাব ফটো ভিডিঅ' সব দি দিয়া হৈছে লগতে লাইক এটাও দিব আৰু যদি কোনোবা নতুনকৈ আহিছে তেন্তে সাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো ইমানে আছিল আজি ভিডিঅ'টো তেন্তে আজি লৈ আহো নতুন ভিডিঅ' লৈ আকৌ আহি আছো নতুন মোবাইলৰ ভিডিঅ' বনাই তেতিয়ালৈকে বাই বাই